নমস্কাৰ দৰ্শক সকল, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। দৰ্শক সকল, যিসকলে অৰুণোদয় আঁচনিৰ টকা পায় সেইসকলৰ কাৰণে আহি পৰিছে এটা ডাঙৰ খবৰ। দৰ্শক সকল, চাওক, ইয়াত উল্লেখ কৰা হৈছে অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ ঘোষণা বিত্তমন্ত্ৰী অজন্তা নেওগৰ। তাৰপিছত বিত্তমন্ত্ৰী অজন্তা নেওগে কৈছে স্বাস্থ্য আৰু পৰিপুষ্টিগত অভাৱ পূৰণৰ উদ্দেশ্যে প্ৰদান কৰা হ'ব মাহিলী 830 টকাৰ সলনি 1000 কৈ টকা। দৰ্শকসকল, যিসকলে অৰুণোদয় আঁচনিত টকা পায় সেইসকলে 1000 কৈ টকা পাব প্ৰতিটো মাহত। আৰু মহিলা সবলীকৰণৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে অৰুণোদয় আঁচনিত। আৰু প্ৰতিটো বছৰৰ এটাকৈ মাহ অৰুণোদয় মাহ হিচাপে ঘোষণা কৰাৰ সিদ্ধান্ত লৈছে। আৰু ৰাজ্যৰ 6,37,000 নতুন হিতাধিকাৰী অন্তৰ্ভুক্ত কৰিছে অৰুণোদয় আঁচনিত। আৰু অসমৰ মুঠ পৰিয়ালৰ 40% সামৰি লোৱা হৈছে এই নতুন আঁচনিত, অৰ্থাৎ অৰুণোদয় আঁচনিত। আৰু এই বছৰৰ বাবে 1,800 কোটি টকা ধাৰ্য কৰা হৈছে বাজেটত। আৰু আজি পৰ্যন্ত 20,21,500 গৰাকী হিতাধিকাৰী লৈ 167.78 কোটি টকা মুকলি কৰি দিছে অৰুণোদয় আঁচনিত। দৰ্শকসকল, যিসকলে অৰুণোদয় আঁচনিত টকা পায় সেইসকলৰ ঘৰত অৰুণোদয় লঘু দিয়া হ'ব। সকলো হিতাধিকাৰীৰ ঘৰত দিয়া হ'ব অৰুণোদয় লঘু। গতিকে দৰ্শকসকল, যিসকলে টকা পাই আছে তেওঁলোকৰ ঘৰত এখন অৰুণোদয় নতুনকৈ লঘু দিব, মানে নতুনকৈ এখন কাৰ্ড থাকিব। আৰু যিসকল অযোগ্য হিতাধিকাৰী, বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। যিসকল পোৱাৰ যোগ্য নহয় তেওঁলোকৰ বাবে লোৱা হ'ব বিশেষ ব্যৱস্থা। অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে। দৰ্শকসকল, যিসকলে এতিয়ালৈকে অৰুণোদয় আঁচনিৰ 830 টকাৰ সলনি 1000 কৈ টকা পোৱা নাই, কৈ টকা আপোনালোকে পাই যাব এই মাহৰ 20 তাৰিখৰ পিছত। যাৰ যেতিয়া ইনষ্টলমেণ্ট বাকী আছে আপোনালোকে এই টকাখিনি একেলগে পাই যাব। যদি আপোনালোকে নাপায় নিশ্চয় কমেণ্ট বক্সত মতামত জনাব। আৰু লগতে দৰ্শকসকল, আপুনি কোনখন জিলাৰ অন্তৰ্গত হয় সেইখিনিও আপুনি কমেণ্ট বক্সত মতামত জনাবলৈ নাপাহৰিব। আৰু পৰৱৰ্তী সময়ত যদি কিবা ন ন তথ্য আহি পৰে অৰুণোদয় আঁচনি সন্দৰ্ভত, আপোনালোকে আগতীয়াকৈ এই চেনেলটোৰ জৰিয়তে খবৰ লাভ কৰিব পাৰিব। দৰ্শকসকল, আজিৰ ভিডিঅ'টো ইমানেতো আছিল। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ভাল।